Hello everyone, আশা কৰিছো আপোনালোক সকলো ভালে আছে। আপোনালোকক মোৰ তৰফৰ পৰা হলিৰ উলগ যাচিলো। আহক আজি হলি স্পেশাল গুলাব জামুন আৰু ইনষ্টেন্ট ৰাবৰি বনাও। ৰাবৰিটো ইনষ্টেন্ট লগতে গুলাব জামুনটো বনাম মই আটাৰে। এতিয়া ইয়াতে মই এটা weighing scale লৈ লৈছো। তাতে মই আটা লৈছো 80 গ্ৰাম আৰু ইয়াৰ লগতে মই লম মিল্ক পাউডাৰ 70 গ্ৰাম। ইয়াতে মই ধুনিয়াকৈ এটো জুখিলো। আটা ললো 80 গ্ৰাম আৰু এয়া হৈছে 70 গ্ৰাম মিল্ক পাউডাৰ। এতিয়া গুটেখিনি একেলগে এখন থালত উলিয়াই লৈছো। এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিছো বেকিং পাউডাৰ 1/4 টিস্পুন লৈছো আৰু ইয়াতে এতিয়া মই 2 চামুচ ঘি দি দিছো। যিকোনো ঘি ব্যৱহাৰ কৰিব পাৰে। অকমান মেল্ট কৰি ললেও লব পাৰে। মোৰটো অলৰেডি মেল্টেড আছিল তো মই এনেকৈ ললো। লৈ ইয়াতে খানি লৈছো ধুনিয়াকে। খানি ইয়াতে মই ব্যৱহাৰ কৰিম ৰুম টেম্পাৰেচাৰত থকা গাখীৰ। যিকোনো ব্ৰ্যান্ডৰ গাখীৰ লব পাৰে, গৰু গাখীৰ লব পাৰে, আমুল, পুৰবি যিকোনো লব পাৰে। তাৰ পাছত পৰিমাণ অনুযায়ী গাখীৰ দি ইয়াতে মই এখিনি ধুনিয়াকে খানিছো। প্ৰথমতে বৰ আঠালিতিয়া হ'ব, গুটে আঙুলিতে লাগিব। তাৰ পাছত ধুনিয়াকে খানি থাকোতে যোনটো ঘি দিছিলো তাৰ পৰা ময়শ্চাৰটো ওলাব আৰু এনেকুৱা ডো এটা হ'ব। তাৰ পাছত এতিয়া মই ইয়াৰ পৰা এটা লাৰু উলিয়াই পেলাই ধুনিয়াকে শেপ দিম। গুলাব জামুনৰ শেপ আপোনালোকে যেনেকুৱা বিচাৰে তেনেকুৱা দিব পাৰে। ইয়াতে মই কেইটামান ওভেল আৰু কেইটামান গোল গোল বনাইছো ৰাউন্ড শেপত। কাৰণ গুলাব জামুন বুলি ক'লে গোল গোল যোনটো ৰাউন্ড শেপৰটোৱে ফেমাস হয়। গতিকে মই এনেকৈ বনাই ললো গুটেকেটা। তাৰ পাছত ইয়াতে মই এতিয়া চাশনিটো ৰেডি কৰিম যোনটো আমাৰ চেনি পানী। ইয়াতে মই 2 গিলাস পানী লৈছো আৰু সেম গিলাসেৰে 2 গিলাস চেনি। চেনিৰ পৰিমাণ কমাই দিব পাৰে। তাৰ পাছত ইয়াতে মই 2টা এলাইচি দিলো। ধুনিয়াকে মিক্স কৰি দিব আৰু উতল অহালৈ ৰখিব। যেতিয়া চেনিখিনি মেল্ট হৈ যাব তেতিয়া ইয়াৰে কনসিস্টেন্সিটো চাব। এতিয়া মই এখিনি চুই পেলাই চাইছো অকমান অইলি লাগিছে আৰু ধুনিয়া শাইনিং এটা আহি আছে। তেতিয়াই গম পাব আপোনালোকৰ চাশনিটো ৰেডি হৈ গৈছে। তো এতিয়া মোৰ চাশনিটো ৰেডি হৈ গ'ল। এতিয়া এখন পেনত মই ৰিফাইন্ড অইল লৈছো। এটো ধুনিয়াকে হিট কৰি লৈছো। হিট কৰি একদম জুইটো কমাই দিলো। দি পেলাই ইয়াতে মই গুলাব জামুন এটা দিছো। দি পেলাই লগালগ লৰাই দিছো কাৰণ মিল্ক পাউডাৰ দিয়া আছিল গতিকে তেলত দিয়াৰ লগালগ তলটো লাগি যাব পাৰে। তেনেকে মই ধুনিয়াকে লৰালো। লৰাই ৰঙচুৱা কৰিছো। এবাৰ আপোনালোকে হলি স্পেশাল কি বনালেনো মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব। তৎক্ষণাত লাল হৈ যায় কাৰণে গুটেকেটা মই চামুচেৰে কন্টিনিউয়াস চলাই আছো আৰু ধুনিয়াকে কালাৰ খলনি কৰিছে। আপোনালোকে এইখিনিতে যদি একেবাৰে কলা গুলাব জামুন কৰিব বিচাৰে ইয়াতে কালাৰটো আৰু অকমান ডিপ হোৱাকে ফ্ৰাই কৰিব পাৰে। এতিয়া ওভেল শেপৰ কেটা হোৱাৰ লগালগ মই গোল গোল কেটাও দি দিছো আৰু সেম প্ৰসেছত ফ্ৰাই কৰি লৈ মই এটো তৰৱাই থৈছো। এতিয়া মই গুটেখিনি চাশনিত ডুবাই থলো। ডুবাই এইখিনি ঠাণ্ডা হ'বলৈ দিম। যিমানে চাশনিত ডুবিব হিমানে সোৱাদ হ'ব। মোৰ তাত কেওৰা ওয়াটাৰ আছিল তো ভাবিলো 2 ড্ৰপ তাৰেও দি দিও। কেওৰা ওয়াটাৰ দি দিলো। এতিয়া মই ইনষ্টেন্ট ৰাবৰি বনাম। ইনষ্টেন্ট ৰাবৰিত মই ইয়াতে ললো আধা লিটাৰতকৈ অকণমানি কম গাখীৰ। এইখিনি হাই ফ্লেমত মই অকণমান উতল আহিব দিলো। তাৰ পাছত সাইডত যোনখিনি মলাই জমা হৈছিল সেইখিনি মই ধুনিয়াকে ৰুকি দিছো। তাৰ পাছত ইয়াতে মই এড কৰিলো চেনি মই সোৱাদ অনুসৰিয়ে দিছো। চেনিটো স্কিপ কৰিব পাৰে কাৰণ মই ইয়াতে মিল্ক পাউডাৰো ব্যৱহাৰ কৰিম। ইয়াতে মই 1 কাপ মিল্ক পাউডাৰ ব্যৱহাৰ কৰিছো। এতিয়া হুইস্কাৰ পাতেৰে ধুনিয়াকে মিক্স কৰি লৈছো। মিক্স কৰি হোৱাৰ পাছত ইয়াতে মই এটা এলাইচি ফালি দি দিছো। এতিয়া এইখিনি ধুনিয়াকে লো ফ্লেমত কুক কৰিম। তাৰ পাছত অকণমান ৰিডিউস হোৱাৰ পাছত ইয়াতে মই দিছো আলমন্ড। এটো মই মিক্সাৰত ধুনিয়াকে গুড়া কৰি লৈছো। মানে একদম ফাইন গুড়া কৰা নাই, অকমান গুৰগুৰিয়া হৈ আছিল আপোনালোকে দেখিবলৈ পাইছে। এতিয়া এইখিনি দেখিছে এইখিনি আলমন্ড দিয়াৰ লগালগ এইখিনি গোটা হৈ গৈছে। এতিয়া আৰু অকণমান সময় কুক কৰি মই এইখিনি ফ্লেমটো অফ কৰি থৈ দিম। ইনষ্টেন্ট ৰাবৰিটো মই আগতেও বহুত বনাইছো কিন্তু মই এনেকৈ আলমন্ড এড কৰা নাছিলো। অকল মিল্ক পাউডাৰ দি পেলাই থৈ দিছিলো। কিন্তু আজি আলমন্ড এড কৰাৰ কাৰণে সোৱাদটো মানে ডাবল হৈছে। সো এয়া মোৰ 2 ঘণ্টা পাছত মই দেখাইছো। গুলাব জামুন কেটা প্ৰিপেয়াৰ কৰোতে মোৰ অকণমান দেৰি হৈ গ'ল। সেইকাৰণে বেছি সময় মই সোক কৰিব নাপালো। কিন্তু ৰাবৰিটো বহুত ধুনিয়া হৈছে, একদম পাৰফেক্ট কনসিস্টেন্সি। তাৰ পাছত থিকনেসটো ধুনিয়া। তাৰ পাছত এয়া মই গুলাব জামুন উলিয়াই লৈছো বাটি এটাত। খাবলৈ বিৰাট টেস্টি হৈছে। মানে হলি স্পেশাল মিঠাই বহুত বেছিয়ে ভাল লাগিছে। গতিকে এবাৰ আটাৰ গুলাব জামুন আৰু ইনষ্টেন্ট ৰাবৰি ট্ৰাই কৰি চাবচোন কেনেকুৱা লাগে। আশা কৰিছো আপোনালোকে ভিডিঅ'টি চাই ভাল পালে। ভাল লাগিলে লাইক আৰু কমেন্ট কৰিব লগতে শ্বেয়াৰ কৰি দিব। আজিলৈ আহিছো। বাই বাই। থ্যাংক ইউ সো মাচ।